everyone, good morning. Aru hetia baise egharota aru azir blog to azi hoise Sunday aru Sunday blog to moi etia pai start kori disu. Azi hoise 8 January 8 tarikh aru moi azi ma ghorot aha ekoptahe hol kintu video sidu ekebare bonwa nasilu mane mor phone to space ekdom full hoi gosile. এতিয়া মই কালি জুয়া কালি মেমৰি এখন কিনি পিনি মানে তাৰছতে স্পেস ইটা হৈছে ইটাৰ পৰা ধুনিয়াকে ভিডিও বনাব পাৰিম নহলে মানে একদম ফুল হৈ যায় হে কাৰণে মই ভিডিও বনাব পৰা নাছিল সো এতিয়া আজিৰ ব্লগটো মই ইটাৰ পৰা আৰম্ভ কৰি দিছো এতিয়া মোৰ লগৰ এজনী আহি আছে মেকআপ কৰিব কাৰণে বিয়া আছে যেতিয়া মই লক্ষীমপুৰত বিয়া খাব আহিছো হেৰি মিষ্টাৰ হট মানে মিষ্টাৰ দৰা লগত আহি আছে আৰু যোনজনী বিয়া হেজনী মই হিনাখন ৰিসেপশন খাবলৈ গৈছিলো বাট ভিডিও কৰা নহলে তাৰপৰা আজি মই ভাবিছোঁ অকণমান দেখাম তো চাই থাকক ঠিক আছে একদম শেষলৈকে ভিডিঅ'টো চাই থাকিব আৰু ফাৰ্ষ্টে আপোনালোকক ৱেলকামটো জনাই লওঁ হেল্ল' এভৰি ওৱান ৱেলকাম আৰু ৱেলকাম বেক টু মাই চেনেল নমস্কাৰ আপোনালোক সকলোকে মই ফাৰজানা ব্লগ এণ্ড ফুড চেনেলটোলৈ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে ময়ো ভালে আছোঁ আপোনালোকৰ দুৱাত আৰু আপোনালোকৰ আশীৰ্বাদত চ' এতিয়া গোটেইখিনি দেখাই থাকিম লগৰ আহি আছে কোন আহিব সেইটো আপোনালোকক দেখাম তো চাই থাকক ঠিক আছে স্কিপ নকৰাকৈ এতিয়া মই যিযোৰ কাপোৰ পিন্ধি যাম সেইযোৰ অকণমান মানে প্ৰেছ ট্ৰেছ কৰি মেলি লৈছোঁ তাৰপিছতে গোটেইখিনি দেখাই থাকিম চাই থাকক আৰু যোনসকল মোৰ চেনেলটো নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি থাকক একেবাৰে আপোনালোকক ওলাই মেলি লগ পাম ঠিক আছে আৰু কোন লগৰ আহিব সেইটো আপোনালোকক দেখাম তো গোটেইখিনি চাই থাকিব শেষলৈকে ভিডিঅ'টো পিন্ধিম একেবাৰে পিন্ধি মেলি আপোনালোকক দেখাম আৰু দেই আহিলে ঐ আহিলি আহ ভিডিঅ' এইজনী মোৰ লগৰ তাইয়ে আহিছে মেকআপ কৰিবলৈ আজা এইবিলাক মেকআপৰ বস্তু এটাই উলিয়াই লৈছে এটা এটাকে এতিয়া একেবাৰে আপোনালোকক ফাইনেল লুক দেখাম দেই আৰু এইটো মোৰ ফাইনেল লুক এয়া ইমান ধুনীয়া এটা মিউট মেকআপ কৰিছে নহয় বহুত বেছি ভাল লাগিছে আৰু থেংক ইউ ছ' মাছ এই ভিডিঅ'টোৰ দ্বাৰা তুলুমণি আৰু আপোনালোকে যদি ব্ৰাইডেল হওক বা পাৰ্টি মেকআপ হওক যিয়ে হওক মেকআপ কৰিব বিচাৰে তাই কণ্টেক্ট নাম্বাৰটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে কণ্টেক্ট কৰিব পাৰিব বহুত ধুনীয়া মেকআপ কৰে আৰু বহুত মিউট মেকআপ কৰে আৰু ইমান হে মানে একদম নেচাৰেল মেকআপটো কৰে বেছি মেকআপ নকৰে বহুত ধুনীয়া মানে মই বহুত ছেটিছফাই তাই মেকআপটো লৈ আৰু এয়া চাওক এয়া আজি আমাৰ ইয়াত ব্ৰাইড চেহনাজ আৰু এয়া এনে অকণমান ভিডিঅ' ধুনীয়া লাগিছে তাইক পুৰা নাৰ্ভাছ হৈ আছে যিহেতু দৰা আহিব আৰু এয়া মই এনে অকণমান ভিডিঅ' কৰি ল'লোঁ বাইদেউ হাই এটা দি দে আকৌ আজি যাবিগৈ নহয় মোৰ ওচৰলৈকে যাব তই হাই এটা দে হাত বন্ধি তই এয়া দৰাঘৰৰ মানুহ আহি গ'ল আৰু পুৰা নাৰ্ভাছ হৈ আছে তাই বিচাৰি আৰু এয়া নিকা পঢ়োৱাৰ টাইম আহি গ'ল এইখিনি মুহূৰ্ত যে সঁচাকৈ মানে দুখ লগা মুহূৰ্ত আৰু বহুত মানে দুখ লাগে ছোৱালীৰ ক্ষেত্ৰত মানে সঁচাকৈ মোৰ যিহেতু মোৰো এনেকুৱা এটা মুহূৰ্ত পাৰ হৈ গৈছে চ' বহুত মানে দুখ লাগে আৰু সেই মুহূৰ্তটোলৈ মানে ঘূৰি গুচি যাওঁ আৰু বহুত বেছি বেয়া লাগে মানে এনেকুৱা দেখিলে উপায় নাই ছোৱালীৰ জীৱন যিহেতু মই জানো বিয়া হ'বই লাগিব চ' এয়া নিকা পঢ়ুৱাই আছে আৰু আজিৰ পৰা চেহনাজ আৰিয়ানৰ ঠাইত চেহনাজ চাবাজ বনি গ'ল তাই চ' এয়া আৰু বাইদেউ নবাইন যাবা কালিও মানা কথা মই কি খোৱা
এতিয়া ড্রেস চেঞ্জ কইনার দরা ঘরের পরা অনা কাপড় পিঁধি মিলি ললে ফটো শুট করি আছে এতিয়া দরার মাহি একর শালি ন ল লোক ভাল পাই লোক ভাল লাগিলে ভাল পাই মানে মানে লোক পাই ভাল ভাল লাগিলে লোক পাই ভাল লাগিলে আর বো ভিডিও ম সাই থাকু হদাই মু সাবস্ক্রাইব করে দিব গো চ্যানেল সব সবে বো সাবস্ক্রাইব করে দিব বহুত ধুনিয়া ভিডিও বনাই আর আমার লক্ষীমপুর আহি বো ভাল লাগিলে লোক পাই আর আমার শিবসাগরে পড়ি পড়ি এটা ঠিক আছে দিয়া আকো লোক পাম রিসেপশনত ঠিক আছে এতিয়া বিয়ার পৰা আহি মেলি পাইছোহি আৰু ইমানে ভাগৰ লাগিছে এখানে পুরা কাপড় চেঞ্জ কৰি দিলোঁ এতিয়া অকল মেকআপ চেকআপ গুচাই মেলি হেয়ার স্টাইলখিনি খুলিব মেলিব আছে তাৰপিছত যেহেতু মই কাইলৈ যামগৈ তো সেইটো কাৰণে পেকিং কৰিব আছে মোৰ ঘৰলৈ আহিলে মানে কাপোৰ কানি সব অত পৰি থাকে তো এতিয়া মই ফাৰ্ষ্টে পেকিং কৰি লওঁ ফাৰ্ষ্টে মুখখন মানে ক্লিন কৰি ফ্ৰেছ হৈ তাৰপিছত পেকিং কৰিম তো আজিৰ ব্লগটো দিনটো কি কি কৰিলোঁ বিয়ালৈ গ'লোঁ সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি দিব আৰু আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰি দিওঁ বুলি ভাবিছোঁ নহ'লে বহুত দীঘল হৈ গৈ থাকিব তো সেয়াই ঠিক আছে তেন্তে শেষ কৰি দিছোঁ আজিৰ ভিডিঅ'টো আকৌ এটা নতুন ব্লগ লৈ নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত আহিম তেন্তে আজিলৈ বাই বাই ভিডিঅ'টোৰ শেষত আমি বিয়াত মৰা কেইখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে এটা লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মই বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ একচুৱেলি মই ভিডিঅ' বনাই ৰাখিছিলোঁ কিন্তু মই ভিডিঅ' দিবই পৰা নাছিলোঁ কাৰণ মই এডিটিং কৰিবলৈ টাইম পোৱা নাছিলোঁ একেবাৰে টাইম পোৱা নাছিলোঁ এতিয়া মোৰ আৰু কেইবাটাও ভিডিঅ' বনাই থোৱা আছে সেইখিনি মই এডিটিং কৰি লাহে লাহে আপোনালোকৰ মাজত লৈ আহিম ভিডিঅ' আঁকোৱালি ল'ব বুলি আশা কৰিলোঁ আৰু আজিৰ ভিডিঅ'টো চাই কেনে পালে সেইটো জনাবলৈ নাপাহৰিব ঠিক আছে আৰু এয়া ফটো কেইখনমান মাৰিলোঁ তাইৰ লগত কইনাৰ লগত আৰু ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ কিন্তু মানে ইটো সিটো কৰি থাকোঁতে মানে লগৰখিনিৰ লগত কথা চথা পাতি থাকোঁতে টাইমেই নহ'লে যিমানখিনি পাৰিলোঁ ক্লিপ ল'বলৈ চেষ্টা কৰিলোঁ ঠিক আছে আৰু এই ভিডিঅ'টো আঁকোৱালি ল'ব বুলি আশা কৰিছোঁ আকৌ এটা নতুন ব্লগ লৈ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিম তেন্তে আজিলৈ বাই বাই